হেল্ল' ফ্ৰেণ্ডছ, গুড মৰ্ণিং। ডিফেন্স জিকিলে সকলোকে স্বাগতম জনাইছোঁ। চ' ফ্ৰেণ্ডছসকল, আজি মই আকৌ লৈ আহিছোঁ অসম পুলিচ SSC GD ইণ্ডিয়ান আৰ্মি APDCL সকলোবোৰ কম্পিটিশ্যনত আহিবলগীয়া 15টা ইম্পৰ্টেণ্ট GK কুৱেশ্যন। চ' আপুনি যদি কোনোবা এটা পৰীক্ষাৰ বাবে প্ৰিপেৰেশ্যন কৰি আছে, তেতিয়াহ'লে আপোনাৰ বাবে এই ভিডিঅ'টো বহুত বহুত দৰকাৰী। চ' ফ্ৰেণ্ডছ, যদি কোনোবাই নতুন চাই আছে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি দিবলৈ একেবাৰেই নাপাহৰিব। তেতিয়াহ'লে দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। চ' আজিৰ প্ৰথম প্ৰশ্নটো দিয়ে আছে, আজলান শ্বাহ কাপ তলৰ কণ্ঠ খেলৰ লগত জড়িত, ফুটবল, হকী, ক্ৰিকেট, বেডমিণ্টন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, হকী। চ' এনেকুৱা ধৰণৰ কুৱেশ্যন SSC GD ৰাইটিং এক্সামত আহি থকা দেখিবলৈ পোৱা গৈছে, গতিকে বহুত বহুত ইম্পৰ্টেণ্ট হয় SSC GDৰ বাবে। কুৱেশ্যন নম্বৰ টু দি আছে, ভাৰতীয় জাতীয় পতাকাৰ দিগ আৰু প্ৰস্থ কিমান? 2:3, 3:2, 3:4, 4:3। গতিকে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, 3:2। আৰু যদি কুৱেশ্যনটোত থাকে যে প্ৰস্থ আৰু দিগ, তেতিয়াহ'লে হ'ব 2:3, আৰু দিগ আৰু প্ৰস্থ হ'লে হ'ব 3:2, অপশ্যন নম্বৰ বি ৰাইট এনচাৰ। কুৱেশ্যন নম্বৰ থ্ৰী দিয়া আছে, ৰাষ্ট্ৰীয় গীত তলৰ কণ্ঠ উপন্যাসৰ পৰা লোৱা হৈছে, গণদেৱতা, আনন্দমঠ, শ্ৰীকান্ত, এটাও নহয়। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, আনন্দমঠৰ পৰা লোৱা হৈছে। কুৱেশ্যন নম্বৰ ফ'ৰ দিয়া আছে, বিশ্ব শ্ৰমিক দিৱস কেতিয়া পালন কৰা হয়? 31 মে, 1 এপ্ৰিল, 12 এপ্ৰিল, 1 মে। গতিকে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, 1 মে হ'ব ইয়াৰে শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ ফাইভ দি আছে, তলৰ কণজনে নিজকে দ্বিতীয় আলেকজেণ্ডাৰ বুলি কৈছিলে, আলাউদ্দিন খিলজী, সমুদ্ৰগুপ্ত, দ্বিতীয় চন্দ্ৰগুপ্ত, কনিষ্ক। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, আলাউদ্দিন খিলজী হ'ব ইয়াৰে শুদ্ধ উত্তৰ। চ' ফ্ৰেণ্ডছসকল, নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। কুৱেশ্যন নম্বৰ ছিক্স দি আছে, ভাস্কো দা গামা কেতিয়া ভাৰতলৈ আহিছিল? 1492, 1498, 1398, 1542। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, 1498। ইয়াৰে হ'ব সম্পূৰ্ণ শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ ছেভেন দি আছে, মহাত্মা গান্ধীয়ে কোন চনত ভাৰতীয় স্বাধীনতা আন্দোলনত অংশগ্ৰহণ কৰিছিল? 1911, 1915, 1917, 1919। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, 1917ত। কুৱেশ্যন নম্বৰ এইট দি আছে, তলৰ কণ্ঠ আন্দোলনক চৌৰী চৌৰাৰ ঘটনাৰ ফলত হঠাতে বন্ধ কৰা হৈছিলে, হোমৰুল আন্দোলন, আইন অমান্য আন্দোলন, অসহযোগ আন্দোলন, ওহাবী আন্দোলন। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, অসহযোগ আন্দোলন। কুৱেশ্যন নম্বৰ নাইন দি আছে, 2019 চনত শ্বুটিং ৱৰ্ল্ড কাপ ক'ত অনুষ্ঠিত হ'ব? বেংকক, নতুন দিল্লী, জাপান, মুম্বাই। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, নতুন দিল্লীত অনুষ্ঠিত হ'ব। কুৱেশ্যন নম্বৰ টেন দি আছে, 2017 চনত ৰাজস্থানৰ মুখ্যমন্ত্ৰী কোন আছিল? নবীন পাটনায়ক, বসুন্ধৰা ৰাজে, জয়ৰাম ঠাকুৰ, অগী আদিত্য। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, বসুন্ধৰা ৰাজে হ'ব ইয়াৰে সম্পূৰ্ণ শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ ইলেভেন দি আছে, ইউনেস্কোৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? পেৰিছ, অছল, ৰোম, নতুন দিল্লী। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, পেৰিছত অৱস্থিত। কুৱেশ্যন নম্বৰ টুৱেল্ভ দি আছে, মানুহৰ বৃক্ক দুটা কণ্ঠতন্ত্ৰৰ অংশ, এইটো এটা ছায়েন্সৰ কুৱেশ্যন হয়, পৰিপুষ্টি, শ্বসন, ৰেচন, পৰিবহণ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, ৰেচন তন্ত্ৰৰ অংশ। কুৱেশ্যন নম্বৰ থাৰ্টিন দি আছে, মন কি বাত কিতাপখনৰ লিখক কোন? এইটো এটা বহুত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন। নৰেন্দ্ৰ মোদী, ৰাজেশ জৈন, অৰুন্ধতী ৰায়, অমিশ ত্ৰিপাঠী। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি,
মন কি বাত কিতাপখনৰ লিখক হ'ল ৰাজেশ জৈন। কুৱেশ্যন নম্বৰ 14 দিয়া আছে, 2018 চনত দাদা চাহেব ফাল্কে এৱাৰ্ড কোনে লাভ কৰিছে? ৰাজেশ খান্না, বিনোদ খান্না, অক্ষয় খান্না, সুনীল দত্ত। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, বিনোদ খান্না। কুৱেশ্যন নম্বৰ 15 দিয়া আছে, 1905 চনৰ কিমান তাৰিখে বংগ বিভাজন কাৰ্যকৰী হৈছিলে? আমি সকলোৱে জানো 1905 চনত বংগ বিভাজন হৈছিলে, আৰু তাৰিখটো কিমান আছিলে? 14 আগষ্ট, 15 আগষ্ট, 16 আগষ্ট, 16 অক্টোবৰ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, 16 অক্টোবৰ হ'ব ইয়াৰে শুদ্ধ উত্তৰ। চ' ফ্ৰেণ্ডছসকল, আজিৰ 15টা কুৱেশ্যন শেষ হৈ গ'ল। ভিডিঅ'টো চাই কেনে লাগিলে প্লিজ কমেণ্ট কৰি জনাব, আৰু যদি ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ কৰিবলৈ একেবাৰেই নাপাহৰিব। চ' আজিলৈ ইমানেই, থেংক ইউ।